আজি মটন বনাব লৈছোঁ ভাবিলোঁ আপোনালোককো দেখাওঁ অকণমান বেলেগ এটা ষ্টাইলত আপোনালোকে এনেকৈ বনাই খাইছেনে জনাব দেই কমেণ্ট কৰি এতিয়া তেল দিলোঁ মানে মই বনাই আছোঁ এতিয়া কুকাৰত তেল দিয়াৰ পাছতে অকণমান লং ইলাচি ডালচেনি অকণমান দি দিলোঁ তেজপাত দি দিলোঁ এতিয়া পিঁয়াজ দি দিছোঁ পিঁয়াজখিনি দিয়াৰ পাছতে খুব ধুনীয়াকৈ ভাজি থাকিব লাগিব একেবাৰে গ'ল্ডেন ব্ৰাউন নোহোৱালৈকে একদম ধুনীয়াকৈ ইয়াত দেখিছেনে পূৰা ভাজিব দেই পিঁয়াজটো একদম ভালকৈ ভাজি ল'ব আৰু এতিয়া হৈ গৈছে মোৰ পিঁয়াজখিনি ভাজা ইয়াতে দিছোঁ মই আদা নহৰু আৰু শুকান জলকীয়া পেষ্ট আপোনালোকে শুকান জলকীয়া তেলত দিলেও কোনো কথা নাই আদা নহৰু দিলেও হ'ব আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ ভাজি থাকিম আৰু এতিয়া অকণমান মছলাখিনি অকণমান লাগি দৰাৰ নিচিনা লাগিছে সেইকাৰণে অকণমান পানী দি দিছোঁ দেই আৰু এতিয়া এইখিনি অকণমান লৰাই লৈছোঁ এইফালে দি দিছোঁ এতিয়া মাটনখিনি আৰু মাটনখিনি খুব ভাজিব লাগিব ভালকৈ অলপ টাইম মইতো মানে এঘণ্টাৰ ওপৰতে ভাজা নিচিনা হয় মানে এঘণ্টামান ভাজোঁৱেই আৰু ভালকৈ তেতিয়া মানে কি হয় মাংসটো যিমান বেছি ভাজিব নহয় সিমান বেছি টেষ্ট হয় আৰু এতিয়াই আপোনালোকে ইয়াতে ধনিয়া দি দিব দেই মই ধনিয়াটো অলপমান দেৰিকৈ দিলোঁ মানে পাহৰি থাকিলোঁ আচলতে ভিডিঅ' কৰি আছিলোঁ যে আৰু সেয়া এনেকৈ মানে ভাজি থাকোঁতেই ধনিয়াটো দি দিলে এনেকুৱা এটা ধুনীয়া গোন্ধ আহে আৰু ইমান ধুনীয়া লাগে নহয় খাবলৈ বেলেগ এটা টেষ্ট হয় আৰু চ' এতিয়া এয়া মই এয়া লৰাই আছোঁ আপোনালোকে ধনিয়াটো দি দিব এতিয়াই দেই মোৰ মানে অকণমান দিয়া দেৰি হ'ল আৰু এতিয়া এয়া দেখিছেনে মাংসখিনি খুব ধুনীয়াকৈ ভাজি আছোঁ এতিয়া একেবাৰে ৰঙা নোহোৱালৈকে অকণমান ঢাকন দি দি ভাজি থাকিব এইফালে নহৰু মানে ফুটীয়া নহৰু তেনেকৈ দি দিছোঁ এটা নহৰু দি দিছোঁ এনেকৈ গোটাই আৰু এয়া দেখিব পাইছে এতিয়া মছলাখিনি দি দিছোঁ মচলা মানে যিখিনি মাংসত দিবলগীয়া থাকে সেইখিনি আৰু জিৰা জলকীয়া নিমখ হালধি বা ধনিয়া গুড়ি এনেকৈ পেষ্ট মানে ধুনীয়াকৈ মছলাটো গুলি পেলাই দি দিলোঁ টমেট' দি দিছোঁ আৰু এতিয়া ধনিয়াটো মই এতিয়াহে দিছোঁ দেখিছেনে টমেটো আপোনালোকে এনেকৈ পেষ্ট কৰি দিব তেতিয়া মানে মাংসৰ কালাৰটো খুব বেছি ধুনীয়া আহে আৰু ইফালে দিছোঁ মই এতিয়া গৰম মছলা গৰম মছলা চাহী গৰম মছলা দিছোঁ দেই আৰু এয়া দেখিব পাইছে আলু কেইড়সমূহ খুব ধুনীয়াকৈ দি দিছোঁ এতিয়া আৰু এতিয়া অলপমান এনেকৈ লৰাই ল'ম এতিয়া এইফালে ৰেড চিলি পাউদাৰ অলপমান দিছোঁ মাংস কালাৰটো খুব ধুনীয়াহে তেতিয়া চ' ৰেড চিলি পাউদাৰ অকণমান দি পেলাই এতিয়া মই গৰম পানী দি দিছোঁ আৰু পানীটো আপোনালোকে জোখ অনুসৰি দিব আৰু কিমান দিয়ে তাৰপিছত এইখিনি এতিয়া মই ধুনীয়াকৈ ঢাকন লগাই দিছোঁ আৰু এয়া চাওকচোন মাংস একেবাৰে ৰেডি কিমান ধুনীয়া এটা কালাৰ আহিছে নহয়নে মই দহটামান চিটি দিছিলোঁ দেই আৰু আপোনালোকে যিমান বেছি ধুনীয়া কালাৰটো দেখিছে সিমান বেছি ধুনীয়া খাবলৈও হয় আৰু আপোনালোকে যদি এনেকৈ মটন বনাই খোৱা নাই এবাৰ খাই চাবচোন আৰু আপোনালোকে মানে বিলাহীখিনি সলনি দৈও দিব পাৰে দেই ধুনীয়াকৈ দৈটো ফেটি পেলাইও দিব পাৰে মোৰ ওচৰত যিহেতুকে দৈ নাছিলে চ' সেইকাৰণে আজি এনেকৈ বনালোঁ এনেকৈও বহুত বেছি ভাল লাগে খাই চ' আজিলৈ আহিছোঁ